মঙ্গলাচরণ দুলুরি। এ রামে প্রথমে গুরুক নমস্কার করু, হিরদিয়া শরণত যার উপদেশে জ্ঞান প্রকাশে ভূষয় বিদ্যাযত শুদ্ধ সত্যমূৰ্তি কৃষ্ণ ভগৱতী পাদ পদ্মে নিষ্ঠা সন্ম বেশ ধৰি মহাভাগৱত লোক নিষ্ঠাৰ কৃষ্ণ পাদ পদ্ম মকৰণ দপানে ভক্তি ভাবে বাসুদেৱ বুদ্ধি সবাকে দেখয় জ্ঞানৰ ৰামে কায় বাক্য মনে গুৰুৰ চৰণে নতি কৰো থাকি দূৰে চুম্বক মন্দিৰ সমীপ পায়া লোহা যেন মতে ঘূৰে মই গুণ চাৰ কৃষ্ণক পাইবাৰ যাহাৰ প্ৰসাদে জ্ঞান চৰণত নতি নচাৰো কমতি তাহি গুৰু ভগৱান হে ৰাম জয় জয় দেৱ শৰণে বন্দু নাৰায়ণ নিৰাকাৰ সুৰ নৰ মুনি ধ্যানত পাৱে ৰূপ দেখা নাহি যাৰ ছয় গোটা তৰেকে বাদ কৰি মৰে নপাবয় পৰিছেদ সাক্ষাতে ব্ৰহ্মক কহিতে নপাৰে শিষে মুখে কহে বেদ আপোনাৰ মায়া আশ্ৰয় কৰিয়া সংসাৰ চৰে জয় চাৰ্মি যত চৰাচৰ ব্ৰহ্মা মহেশ্বৰ সবাহাৰে অনেত জামি ৰামে মৎস্য কৰিব আজি যত অৱতাৰ ঈশ্বৰৰ কনিষ্ঠ বসুদেৱ ঘৰে ব্যক্ত ভৈলা আখি সেই পূৰ্ণ ব্ৰহ্ম কৃষ্ণ হে নন্দন জগতে বন্দন শৰণে শৰণ লৈ
কৃষ্ণৰ পদৰ মধুলু ভৱাখে সেই ধনে বিজয় গৈলো মিছে যে কয় ভৱ দুখময় চৰণে নিৰিউদায়া চৌৰাশী নৰকগিয়ে থাকি ধুনজুম গুচায়ো সংসাৰ মায়া ইৰামে যিটো গৃহ বাস ভাৰ জাৰে খেদাক কহিলো পৰম আৰ্যা বানৰ যেন নৰ্তকে নচাৱে চাৰ্মিক নচাৱে ভাৰ যা মূঢ় পুত্ৰ দাৰ বস্ত্ৰ অলংকাৰ কেন মতে ভালে খাই ৰাতি দিনে মন কৈত পাই বুধন ইহি সমাধিতে যাই ৰামে যিটো নাৰী ৰূপ যেন ধূপ আমি তাকে ধমুতি নব গোটাদাৰে মুত ছেদ বহে তাহাত কৰো ৰতি ইহি হ'ব ভাল থাকো চিৰকাল যেগেন স্বপ্ন পৰাই সূৰ্য কানেতি যেন চন্দ্ৰ ৰশ্মি পাইলে সন্ধ্যা বেলা গলি যাই ৰামে শুনা সভাসদ মহাহাস্য পদ মুহিলে কিনো অজ্ঞানে জলমল দ্বাৰে দুয়োটা দুৰ্গন্ধ প্ৰভু তাকে সুখ মানে ওপৰৰ যুগ বিহা কৰি আনি তাতে কৰে বহু ভোগ তাহাক লাগিয়া বাপ মাৱেৰে তেজয় বন্ধু বানে ধব স্নেহ কমেলাল মুখে চুম্বি প্ৰিয় অৰ্মিত সমান জ্ঞানে কৰেনে গোট কথা জপিয়া কয় গুৰু মনত বুলি মানে মাংসতে অপৰ মাংস মিলাৱয় দুখতে মানয় হিত অন্ধকাৰ পাই প্ৰগতিয়া যাই বিচাৰে বিপৰীত সংসাৰ স্বৰূপে গৃহমান ধৰূপে তলা গৈলো নিতে নিত কৃষ্ণৰ চৰণ সংসাৰ তৰণ ইটো গুণ পায় চিত্ৰ ইটো অধৰ্মক নামক লাগে খনে দায়ু খং জমদাৰে
সিগালক লাগি সিংহ লাগে কুকুৰে খেদাইতে পাৰে ইৰামে অপাৰ সংসাৰ সুখে হুৱে পাৰ যিটো সুমৰে ৰাম বাণী কাকক লাগিয়া সুবৰ্ণৰ ভাণ্ড ও যেন নকৰয় হানি ৰাম ঈশ্বৰৰ নাম কেহু নুহে সম কেৱলে মুখৰ হেতু স্মৰণ মাত্ৰকে দহে নিৰন্তৰে পাতকৰ ধূম কেতু ৰামে গীতাত আশ্ৰয় সৰ্বশাস্ত্ৰ অৰ্থ লৈ বিচাৰি গীতা কুমুদত খান চূড়া মেলিলো গুৰু কৃপা অল্প পাই জ্যোতি ব্ৰহ্মচাৰী গিহিবান বস্ত চাৰিলোৱা সমধৰ্ম চাৰিলো লক্ষণ আচাৰ কহিবু যাৰ যেন মত কৰ্ম ব্ৰাহ্মণ খেতিয় বৈশ্য শূদ্ৰচাৰী বৰ্ণৰ আচাৰ যত কৰ্ম ক্ৰিয়া দান স্বধৰ্ম কহিবু ভক্তিৰো কহিবু তত্ৰ কৰ্ম যোগ অষ্টাংগ কহিবু প্ৰভৃতি নিমিতি পথ জ্ঞান ভক্তি দুয়ো সমস্তে কহিবু দৈবী আকুৰিৰ মত ন্যায় মীমাংসাৰ শ্ৰুতি পুৰাণৰ বেদান্তৰ যতনয় তনেত আগমৰ বেদ ভাগ গীতাত কবে বাচয় সগুণ নিৰ্গুণ সাকাৰ চিন্তন বৈৰাগ্যৰ যেন মত বন্ধমুক্ত জীৱ দেখান মাকুহিবু সকাম নিষ্কাম দেৱাসুৰে সিন্ধু মন্দৰ মুঠিলা যেন লক্ষ্মী ব্যক্ত ভুইলা সৰ্বশাস্ত্ৰ অৰ্থ মনত ভাগ ভাৰতে কৃষ্ণ কহিলা ৰামে ব্যাসবাদী কৰি যত ঋষিগণ শাস্ত্ৰ কহিলানে তো দান কবাৰু সময় এতেকে জয় গীতাক কৰি প্ৰমাণ ও মাতৃ সে জানয়কাৰ বিজে পুত্ৰ যেন নজানয়নে ঈশ্বৰ মুখৰ যত বেদ বাক্য
জানিবাকো পাৰে কোনে খং কৰি ভাস কৰি মত কৱালুচি টিকা চাহি হনু মনত আনন্দ গিৰিৰ কবুধি নীতিকা চাৰিও জিগাখিত চাৰি টিকা চাৰি যিমানে বুজিলো মতি অনুসাৰে ললো কৃষ্ণ চৰণত ভূয়া অনুগত শ্লোক ভাঙি পদ কইলো শ্লোক অৰ্থ চাই পদ বহা পাই নিন্দা নকৰিবা মোক দুখন সিধানে তখনে কাপদ কইলো কবুধে বুজু কলোক যিটো হনু মনেত আপুনি মহেশ সৰ্বজ্ঞাতা বাতিকয় পূৰ্বা পৰজত দুখন সিধানেত উতেহে দিলা নিৰ্ণয় এৰাম যুগ যে ঈশ্বৰ কৃপাত বৰেথ জানি মহাভাগে यही भाई सोहनते ভক্ত হনুমনতে টিকা কৰিবন তবাগে পনমনে প্ৰদল ভকত বচল ভক্ত পাইকৰা কিনিছে ওদা পৰখে কত কলিৰ আইদত পাৰ্থক কইলা কৃষ্ণে ৰাম দেখাকে নভাব ভক্তিৰ প্ৰভাৱ যশোদা ব্ৰহ্মক রাধার পাওক হিদিত ধরিলা গোপীক বহিলা কান্ধে কদম্বে চৰিলা হৰদত পুৰিলা দঙিলে কালি বীৰে ভিত্ৰ বুলি তবু নিৰ্ভয় দিলনে পদাসীন হৈলা কিৰে ৰামে বস্ত্ৰক খুজিলা ধুবা গালি দিলা প্ৰভু তাক কি পাকৈলা চবৰে কমাৰি বস্ত্ৰ লৈলা কাঢ়ি মৰিছো তোৰ ভুজ ভৈলা ৰামে পনেথে যাই দেখুজি ৰাম কৃষ্ণ খুজি পিন্ধিল তাইৰ চন্দন সাক্ষাৎ ব্ৰহ্মৰ বস্ত্ৰ ধৰিলে তাংক দিলাই আলিঙ্গন জাতিত চন্দাল স্পৰ্শ যোগ্য নয় যাক বোলে কবনৰে ভক্তিত বিকয় গোয়া দয়াময় হৰি থাকে তাৰ ঘৰে ৰামে বনবাসে আছে
ৰাজা যুধিষ্ঠিৰ ৰাইজয়ে দুখ পাই উজুতে কহিছ কহিতে দুৰ্বাসা ভিক্ষা মাগি লনত যাই ৰাম নদী মই কিনো ভাগ্য স্নান কৰা ঋষিগণ দুৰ্গতিক বোলে দুৰ্বাসা শীঘ্ৰে খাজ কৰাৱন দুৰ্গতি বোলয় মাগিয় নাচাও আগে ৰান্ধি বাঢ়ি খাইলো জীৱাৱনী দত্ত থালি গোট আছে ধুই পাখালিয়া থৈলো থালি নুধুইলে মইনো ভুন দিলে লক্ষ্যকে ভুন যাইতে পাৰো খৰৰ খৱন যতে লাগয় ততে দিবা পাৰো ৰাম কন পাইলে দুৰ্বাসা খাপত পাণ্ডুকুল ভস্ম যাই কৃষ্ণ ব্যতিৰেকে দুৰ্বাসা সাগৰে প্ৰাণ কৰ্তা কোনো নাই ভক্তৰ সংশয় জানি কি কাময় তেখনে আখিয়া ভুইল কৃষ্ণে বোলে কিবা ভক্ষ দিতে পাৰা ভোকে মোৰ প্ৰাণ গইল ও বুলনে তো দুৰ্গতি আগে ৰান্ধি খাই থালি কপ খালি থৈলো দুৰ্বাসা গুচাই তোমাৰ বাক্যত সমূলেন চেতল গইলো কৃষ্ণে বোলে কিবা থালিৰ পিঠিত অন্ন লাগি আছে তাতে চাহিয়া দুৰ্গতি প্ৰণয়ে কষাক আনি দিলা কৃষ্ণ হাতে কৃষ্ণৰ খন তুখে তুলুই কণ দুখ সেই কণ শাক খাই দুৰ্বাসাৰ ক্ষুধা কমছে গুচিল তিল মাত ক্ষুধা নাই দুৰ্বাসা বোলন তই মানে ক্ষুধা গুচি গৈলা কোন কাজে আগ পাছ চাই সমস্তে পলাই শীঘ্ৰেৱন তৰি লালাজে ও কটু বেলি মানে দুনিয়া পাৱন তো দুৰ্বাসা যে মহাজ্ঞানী ৰামে জানিলো সমপতি পানেন্দ্ৰ কপুতি তুষ্ট হৈলা কৃষ্ণ স্বামী হেনয় বন্ধুৰ কৰোণা সিন্ধুৰ চৰণে শৰণ লইলো
কৃষ্ণ সেৱ কৰ পদ ধূলিলুয়া মই কীৰ্ত ভৈলো গীতা শাস্ত্ৰ খান কুমুদ সমান প্ৰভু গহ কৰিলো আতি অদিশ ব্ৰহ্মক যেন পাইবে খোজে যুগ আৰম ভিয়া জ্যোতি ৰামে জ্যোতি খাঙে পূৰ্ণ কৰিতে নপাৰে ঈশ্বৰত মতি যেন গংগা জাতি পথে পানবেৰে প্ৰভু পাৱে তীৰ্থগতি গোবিন্দে যে কয় তেজিয়া কয় ৰাম কৃষ্ণ মুখে স্মৰা খঙে বাছে কালো এৰাৱাল জল সুখে খঙে খাৰ কতৰা হৰি গোবিন্দে মিশ্ৰ কৰ তেজিয়া কম কৰ ৰাম কৃষ্ণ মুখে স্মৰা খঙে আছে কাল এৰায়াল জাল সুখে খঙে খাৰ হৰি ৰাম